è corrigendo noi buddhisti, ma venga. E venga noi parole e di cusagro e di demohikul giomma huisi. Pitri nam nilakanta hazarika, mati hantipriya hazarika, hukumon dhoniya mukhanle e di hanta kosta hiku. পৰিয়ালৰ সকলোৱে মৰমতে নাম দিলে ৰাণা। ক্ৰমে শিশুটি ডাঙৰ হৈ আহি কৈশোৰ আৰু যৌৱনত ভৰি দিলে। শিশুটি অৰ্থাৎ ৰাণানে অকল ধুনীয়া শৰীৰটোৰেই মাথোন ডাঙৰ নহল, মহত অজস্ৰ হেঁপা, দুৰন্ত মন, আকাশ চুবলৈ যোৱা মন, সৃষ্টিৰ মায়াজালে যেন চাপি ধৰিব গীতৰ পৃথিৱী। কি গভীৰতা, যাদুকৰী গন্থই যেন গীতৰ ধাৰা সুৰৰ চন্দ বয় নিব মহাজীৱনৰ সৃষ্টিৰ সাগৰ মহাগৰলৈ। অসমীয়াৰ মাজলে এজন বলিষ্ঠ, উদ্দীপিত আৰু কীৰ্তিমান শিল্পী ৰূপে ৰাণা ওৰফে জয়ন্ত হাজৰিকা চিৰ পৰিচিত হ'ল। Thank you.
অসমৰ সংগীত আকাশৰ মুতাদৰা জয়ন্ত হাজৰিকা, যাৰ কণ্ঠৰ ঠাচত আছে গভীৰ নিক্ষেপ গায়ন ভংগী আৰু আছে ৰসাল সংগীত সমাৱেশ, যি বিৰল আছে তোমাৰ কথাতে আছে সমীৰা খবৰ শুনা অধীৰ পৃথিৱী কৰিব বিচৰা ৰাণাদা আছিল অক্লান্ত ৰণুৱা শিল্পী, মিঠা মিঠা কোমল সুৰেৰে আৰু দৰুণী কণ্ঠেৰে তেখেত আছিল যিকোনো গীতৰ প্ৰাণোচ্ছল সজীৱ পৰিৱেশক। বিশেষত্ব এয়ে যে ৰাণাদাৰ সৃষ্টি অতুলনীয় আৰু অনন্য, তেওঁ যেন পৃথিৱীলৈ আহিছিল একমাত্ৰ সংগীত সৃষ্টিৰ বাবে, মাত্ৰ 34 বছৰ আমাৰ মাজত থাকি দেখুৱাই গ'ল অনন্য সুৰৰ চালেকি, সুৰ কণ্ঠৰ কি আৱেশ পৰা সুন্দৰতা। Thank you.
গোলাঘাট ডিব্ৰুগড় মাজুলী আদি উজনি অসমৰ বিভিন্ন ঠাইত বাৰে মানুহক জোৰোণা কৰিছে, ঘৰ বাৰী নোহোৱা হৈছে, মথাউৰি ৰাস্তাত মানুহে কৰি থাকিব লগাত পৰিছে। ভূপেন্দ্ৰৰ পৰা এটা গীত লিখি আনিছো বানপানীক লৈ, লগতে অন্যান্য গীতো থাকিব, মই সুৰ বাহিনী গঠন কৰি আমি দুয়ো আজিয়েই গোলাঘাটলৈ যাম। তাত ভাই মনতক লগ কৰি সুৰ বাহিনী গঠন কৰি তাৰ জৰিয়তে ৰাইজৰ পৰা দান বৰঙণি লৈ বানাক্ৰান্তক প্ৰদান কৰি বিচাৰি বিচাৰি যা।